আৰু ইফালে পানী কমাৰ নামেই লোৱা নাই শিলচৰত। এদিন দুদিন নহয়, বিগত দহ দিন ধৰি পানীৰ তলত আছে শিলচৰ চহৰ। চহৰখনৰ চৌদিশে এতিয়া কেৱল দৃশ্যমান হয় জীয়া যন্ত্ৰণাৰ ছবি। খাদ্য সামগ্ৰী দূৰৰ কথা, পানীৰ মাজত থাকিও এওঁলোকে ভুগিছে এটুপি খোৱা পানীৰ অভাৱত। দিনৰ দিনটো এখন ভূৰত পানীৰ পাত্ৰলৈ ঘূৰি ফুৰে অসহায় বন্যাৰ্থয়। খাদ্য সামগ্ৰীৰ বাবে অসহায়ভাৱে চাই ৰয় অন্য লোকলৈ। বৰাকৰ জীয়া যন্ত্ৰণা এতিয়া অব্যাহত আছে আৰু এনেদৰেই বৰ্তমান দুৰ্বিষহ সময় পাৰ কৰিবলগীয়া হৈছে এইসকল বানাক্ৰান্তই। আজিও পানীৰ তলতে আছে শিলচৰৰ সমগ্ৰ আৱাসীসকল। আমি দেখুৱাইছোঁ এই ভয়ানক দৃশ্য। শিলচৰবাসীয়ে কাহানিও এনেকুৱা এটা পৰিস্থিতিৰ সন্মুখীন হোৱা নাছিল। অভিলেখ সৃষ্টি কৰিছে এইবাৰ শিলচৰ তথা বৰাকত বানপানীয়ে। অতি ভয়ংকৰ জীৱন যাপন কৰি আছে এইসকল বানাক্ৰান্তই। খাদ্য সংকট, পানীৰ সংকটত জীয়াটো ভুগিবলগীয়া হৈছে, যমৰ যন্ত্ৰণা ভোগ কৰিবলগীয়া হৈছে বানাক্ৰান্তসকলে। ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বান পৰিস্থিতি পৰিদৰ্শন কৰি অতি শীঘ্ৰেই বানৰ সৈতে মোকাবিলা কৰিবলৈ জিলা প্ৰশাসনক নিৰ্দেশনা জাৰি কৰিছে। সমান্তৰালকৈ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাক নিৰ্দেশ দিছে বান পৰিস্থিতিৰ বুজ ল'বলৈ। ইতিমধ্যে শিলচৰতে বাহৰ পাতি আছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা। সমান্তৰালকৈ কাছাৰ জিলাৰ উপায়ুক্তগৰাকীয়েও অতি তৎপৰতাৰে উদ্ধাৰ অভিযানত তদাৰক কৰিছে, সাহায্য সামগ্ৰী বিতৰণৰ তদাৰক কৰি আছে। ইয়াক খোৱা পানী বিতৰণ কৰা হৈছে বানাক্ৰান্তসকলৰ মাজত। অতি বিপদজনকভাৱে জীৱন যাপন কৰিবলগীয়া হৈছে শিলচৰৰ বানাক্ৰান্তসকলে। প্ৰায় 2 লক্ষাধিক লোক ক্ষতিগ্ৰস্ত হৈছে এইবেলি বানত। আজিও অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি। আমি অট্টালিকাসমূহৰ দৃশ্য দেখুৱাইছোঁ। অট্টালিকাসমূহৰো ফাৰ্ষ্ট ফ্ল'ৰ স্পৰ্শ কৰাৰ পথত বানে। ইতিমধ্যে গ্ৰাউণ্ড ফ্ল'ৰ পৰ্যন্ত পানীৰ তলত আছে। এনেকুৱা এটা জলপ্ৰলয়ৰ সূচনা হৈছে এইবাৰ বৰাকত, যি কাহানিও অভিজ্ঞতা লাভ কৰা নাছিল বৰাকবাসীয়ে, শিলচৰবাসীয়ে। অভিলেখ সৃষ্টি কৰিছে বৰাকৰ বানে। বৰাকৰ বৰ্ধিত জলপৃষ্ঠই এই মুহূৰ্তত এনেদৰে মহাপ্লাৱনৰ সৃষ্টি কৰিছে সমগ্ৰ শিলচৰত। খুব কষ্ট আছে, 8 দিন থেকে বোধ ইলেকট্রিসিটিও নেই, টাকা থেকেও লাভ নেই, তো যাওয়ার কোনো রাস্তাই নেই। যে সব বোটগুলো আসে বলে রাস্তার মুখে যেতে 1000 টাকা লাগবে, তবে কি করে আমরা যাব বলেন? ছেলেরা তো গড়েই থাকে, আজকে 6 দিন 7 দিন থেকে ছেলেরা গড়ে, টাকা থেকেও আমাদের কোনো উপায় নাই। হম বারি বাহিনী অরুণাচল প্রদেশ সে আয়ে হ্যাঁ আর হম এনডিআরএফ কা আবি হামারি বটালিয়ন কা ইহাঁ পে টোটাল 4 টিম অপারেট কর রহা হ্যায়, জো কি এনি টাইম হম লোক 16 বোট অপারেট কর রহে হ্যায়। और हम लोगों का 22 तारीख को, हम लोग 22 जून को यहाँ पे एयरलिफ्ट होके आए थे, 23 में सुबह से ही हम ऑपरेशन कर रहे हैं। हम दिन और रात ऑपरेशन करने में लगे हुए हैं और हम लोग हर घर में जाके, हर गली में जा करके अपने जो एनडीआरएफ के ऊपर लोगों का जो विश्वास है उसको मजबूत करने में लगे हुए हैं। दिस इज ए वेरी वास्ट एरिया, नेशनल हाईवे व्हिच इज आई एम कवरिंग, नेशनल हाईवे एनएस एवेन्यू एंड जस्ट आई गॉट अटैच्ड टू लास्ट कॉलोनी एंड दी बिकॉज ऑफ द लार्ज पॉपुलेशन हियर वी फेस्ड अ प्रॉब्लम टू रीच आउट टू पीपल बिकॉज देयर आर मेनी बाइलेंस एंड वहां पर क्या था, बाइलेंस में सर्कल लेवल तक पानी था, उसके ऊपर भी जा रहा था। আৰু এই বানপানীত ডুবি থকা শিলচৰৰ